কোন? নহয়, দুর্গা। আমার গাঁৱৰ ফালে একো ছোৱালীৰ নাম হে দুর্গা থাকে। কি কবা, জন্ম মৃত্যুৰ নাম এই তিনিটা মানুহৰ নিজৰ হাতত নাথাকে। জন্ম আৰু মৃত্যু থাকে ভগৱানৰ হাতত আৰু নাম থাকে পিতৃ মাতৃৰ হাতত। অঁ, ঠিকেই কৈছে। আমাৰ গাঁৱৰ ফালে আকৌ জন্ম মৃত্যু বিবাহ বুলিহে কয়। হয় নেকি? ঠিক আছে, তুমি আণ্টিক কোৱাগৈ, মই আহিছো বুলি যোৱা। দুর্গা উকিল আহিছো বুলি কোৱাগৈ। কিবা সন্দেহ? নাই নাই, নমস্কাৰ। মানে মোৰ ডাক্তৰ, পুলিচ আৰু উকিললৈ বৰ ভয় লাগে। কিয় জানে? ডাক্তৰে বেজি দিয়ে, পুলিচে গুলি মাৰে আৰু উকিলে। নাই নাই, নমস্কাৰ, মই আণ্টিক মাতি দিছো দেই। কেনেকুৱা ছোৱালীহে, মাথা গোলা কৰি দিব। মই আজি সাক্ষাৎ উকিল এজন লগ পালো। কি ভাগ্য মোৰ, ইমান ডাঙৰ উকিল। কিবাকো যদি বিয়া হ'ব পাৰোঁ, গাঁৱত মোক সকলোৱে উকিলনি বুলি ক'ব আৰু আমাৰ পাপা উকিলৰ শহুৰ বুলি ক'ব। কি যে ভাল লাগিব। বোৱাৰী অহাই নাই যে, কি হ'ব এতিয়া? কি হ'ব মানে? আপোনাৰ বোৱাৰী আপোনাৰ দায়িত্ব। কিবা হলে কিন্তু আইনে প্ৰথমে আপোনাকেই প্ৰশ্ন কৰিব। আইন? আইন কোন? আপুনি আইন নাজানে? জানো জানো। মোৰ বোধেৰে আপোনালোক শাহুবুঢ়ীৰ মাজত কিবা কাজিয়া লাগিছে, যাৰ কাৰণে আপুনি মানসিক গায়ব কৰি ৰাখিছে। নাই নাই, আমাৰ মাজত কাজিয়া নালাগে, আমি খুব মিলা প্ৰীতিৰে থাকোঁ। পুলিচক খবৰ দিবা নেকি? নাই, নিদিওঁ। এতিয়ালৈকে মানসিক গায়ব হোৱা 24 ঘণ্টা হোৱা নাই, সেইকাৰণে আইনগতভাৱে তাইক নিৰুদ্দেশ বুলি ঘোষণা কৰিব পৰা নাযায়। কিমান সময়ত বা গৈছিল? অঁ, কালি দুপৰীয়া ইমান সময়তে গৈছিলে। এটা কাম কৰোঁ নহ'লে, আমি দুয়োটাই একাপ একাপ চাহ খাই লওঁ, তেতিয়ালৈ 24 ঘণ্টা হৈ যাব। আচ্ছা, কিন্তু পুলিচক খবৰ নিদিয়াকৈ আমি বোৱাৰী কেনেকৈ বিচাৰি পাম? তুমি পাৰিবানে? তুমি দেখোন উকিল। আৰে আণ্টি, মই ডিভোৰ্চ লয়াৰহে, ক্ৰিমিনেল লয়াৰ নহয় নহয়। তথাপিও তোমালোকৰ পোচাকযোৰটো একে। এতিয়া ঘৰত কোন কোন আছে? প্ৰথম ঘৰৰ পৰাই ইনভেষ্টিগেশ্যন আৰম্ভ কৰা যাওক। চম্পাহে আছে। চম্পা মানে? অঁ, সেই ছোৱালীজনী। অঁ। মানসীৰ লগত তাই সম্পৰ্ক কেনে? ভাল ভাল, বোৱাৰীৰ লগত আমাৰ সম্পৰ্ক খুব মধুৰ। প্ৰথম চম্পাৰ পৰা ইনভেষ্টিগেশ্যন কৰা যাওক। চম্পা ক'ত আছে? সেইটো ৰুম তাইৰ। ঠিক আছে। এইটো ইয়াত কেনেকৈ আহিল? সেইটোতো সেইখিনিত আগৰ পৰাই আছিলে। ঠিক আছে। হে ভগৱান, এইবোৰ জেঙত নফচাবাচোন। Colgate Active Salt Neem. Colgate, dentist ka soja, number 1 brand. Hawkins Pressure Cookers.